গুৱাহাটীৰ পৰা আহিলোঁ আৰু নৱজ্যোতিলৈ যোৱা ৰাস্তাটো নৰ্মা গুৱাহাটী হৈ পেলাই যেতিয়া মই আহিছোঁ ঘূৰি চকেদি ৰাস্তাটো ইমান পানী বাগৰিছে, মোৰ গাড়ীখনে বাৰে বাৰে ষ্টিপ কৰিছে। তথাপি মই আহিলোঁ, আহি পালে পালোঁ নৱজ্যোতি পালোঁ। নৱজ্যোতিৰে অৱৰ্ণনীয় অৱস্থা। তাৰপিছত আহি পালোঁ এয়া চমুখা বজাৰ কেনেকৈ ভাঙিছে এয়া চব, কিমান পানীৰ সোঁত, কিমান পানীৰ সোঁত। আৰু আৰু আমি ইফালে আহিছিলোঁ, বিশেষকৈ ৰাস্তাটো বন্ধ হৈ গ'ল, সেইফালে যাব নোৱাৰি। ছেকেণ্ড ৰাস্তা এটা খোলা আছে সৌৰামুলি হৈ, এতিয়া ক'লে সেইফালে পানী বাগৰিছে, গতিকে আমি থাৰ্ড ৰাস্তা এটা ল'ব লাগিব প্ৰয়াসক হৈ। গতিকে সোনকালে ইয়াৰ পৰা ওলাই আছোঁ। মই মানুহখিনিক এইটো অৱস্থাত থৈ পেলাই মোৰ বিৰাট দুখ লাগিছে। আৰু ডি চি, আমাৰ এডমিনিষ্ট্ৰেশ্যন, আমাক সকলোৱে কথা দিছে যে সকলোৱে চোৱা চিতা কৰি আছে। আমাৰ মাননীয় মন্ত্ৰী পি হাজৰিকা মহোদয় তেখেতে অনবৰতে আমাৰ লগত যোগাযোগ কৰি বাতৰি লৈ আছে ৰাইজৰ। গতিকে এই সময়খিনি সোনকালে পাৰ হৈ যাওক বুলি ওপৰৱলা ওচৰত, ভগৱান ওচৰত, সকলোৰে ওচৰত মানুহ বেছি সেৱা কৰিছোঁ। আমাৰ সেইখিনি ভাঙিছে আগত, আৰু এতিয়া পানীটো এয়া খুন্দাব, এতিয়া পানীটো খুন্দা মাৰি আছে। এতিয়া এইখিনি অঞ্চল কেতিয়া যায় কেতিয়া যায় দেখিছে, আপোনালোকে ভালকৈ দেখক, চাওক কিমান বিপদ সংকুল, কিমান বিপদ সংকুল। কিমান বিপদ সংকুল অৱস্থাত আমাৰ এই মানুহখিনি আছে। এইখিনি ভাঙিছে আৰু এইখিনি এতিয়া এনেকুৱা লাগিছে যে এইখিনিও যাব এতিয়া। গতিকে ৰাইজখিনিক কেনেকৈ সংস্থাপিত কৰোঁ, কেনেকৈ খোৱা বোৱাৰ ব্যৱস্থা কৰোঁ, সেইখিনি চিন্তা কৰোঁ। আৰু ইয়াৰ পৰা আপোনালোকে আঁতৰি দিয়ক, আৰু বৰ বেয়া অৱস্থা আঁতৰি দিয়ক।